আমি ইয়াতে খানা লৈ অহা নাই হা, গতিকে একটা আছে টিকেটতে যাম। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিডিবিএছ ব্লগ। আৰু আমি আজি একটা জেগাত যাই আছোঁ, যিটো চাই নাকি খুব ভাল পাবি। বঙাইগাঁৱৰ একটা জেগা য'ত নাকি অসমের ইউটিউবার, জনপ্রিয় ইউটিউবার ডিম্পু ভাই আহিয়ে গেছে। ওতে আমি যাই আছোঁ। তো আৰু মোৰ লগত আজিকে যাব মোৰ বন্ধু মানৱ, আৰু ইফালে দি আছে তাৰিফ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আহি পাইছোঁ বৰ্তমান 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত, ঘাইপথত। তো আমি আছোঁ এইফালৰ পৰা বঙাইগাঁও টাউন হৈ আহি পাইছোঁ। আৰু এইফালে গ'লে একদম ধুবুৰী জিলা যাই পাম, বেছি দূৰ নহয় ধুবুৰী জিলা। আৰু ইফালে গ'লে শকৰপুৰ আৰু চালমাৰা হৈ ইফালে যাব পাৰোঁ। আৰু ইফালেদি এটা যোৱা ৰাস্তা আছে, আমি য'ত যাম আজি, কিন্তু আমি যাম এইফালেদি। তো বলক আমি সেই প্লেচটোলৈ যাই থাকোঁ। তুমি মোৰ জানো কোনে কোনে ঘূৰালে চিলাখন আজি, কোনে কোনে ঘূৰালে চিলাখন আজি, কোনে কোনে ঘূৰালে চিলাখন আজি। তো বন্ধুসকল, তো ইয়াতে একটা জেগা পাইছোঁ আমি, আগতে আহি গৈছোঁ মই ইয়াতে। তো চাব পাৰে ইফালৰ পৰা বাওঁফালৰ পৰা যিখন আহিছে এইখন চাম্পা নদী, আৰু ইফালৰ পৰা যিখন আহিছে ডাইনফালৰ পৰা যিখন হ'ব লাগছে টুনিয়া নদী। তো এই দুখন এতিয়া আহিয়া লগ লাগছে, আৰু মাজত এতিয়া যেতিয়া দুই ভেনা হৈ আছে, এতিয়া হৈছে একদম ভাৰতৰ মেপের নিচিনা হৈ আছে। চাব পাৰে হা, মৰা বাটেৰ খেতি কৰিছে আৰু মাজত চাহ এইটো কি ফাঁচি আহি আছে। ও ভাই চা না, ভিউ চা কেনকা লাগছে চা, আমারে বঙাইগাঁও এখান চা কি লাগি আছে চা। ইফালে নদী দুইখান, আর এইফালে লাগছে পাহাড়, মাঝে দিয়া রাস্তা, কি লাগছে চা। আর আমি বাইকে দিয়ে যাত্রা ফটোশুট করা হল বর্তমান। আর আমি যাম এলা, তো আমি যাম এলা মন্তব্য স্থানলৈ। আর মানবের সব পেন ভিজি গেছে। তুমি মোৰ জানো ভাই ইফাল দিয়া আহিয়া পুরা মজা পাবি, কিন্তু একটাই প্রবলেম, ইফাল দিয়া অফ রোডিং বহুত পাবি, রাস্তা বহুত বেয়া আছে। আহিবা পারিস, কিন্তু রাস্তা অল্প বেয়া পাবি, এটাই প্রবলেম। আর কিছু প্রবলেম নাই, জায়গা পাহাড় নদী রাস্তা কি মজা, ধুনিয়া, বহুত ভাল লাগছে আমার আহিয়া। খুকুলাদরে রোদালিতে আঁকে যেন তোমারে ছবিটিকে, খুকুলাদরে রোদালিতে আঁকে যেন তোমারে ছবিটিকে, উড়ি যোৱা পক্ষীয়ে উঠমকি ৰৈ চুমেহি তোমাৰ দুগালকে, মোৰো মন তোমাকে দুবাহুতে সামৰি থবলৈ, তুমি মোৰ। ও বন্ধুসকল কেনকা লাগি আছে জায়গাটা, কো কি মজা লাগি আছে চা। তো এইখানে হৈছে আমার লোকেল শিলং, অসমের বঙাইগাঁও ডিস্ট্রিক্টের। তো জনাব কেনকা লাগছে কমেন্টত চা। মোকতো বহুতে ভাল লাগছে এটা আহিয়া। আর এইফালে আছে একটা ছোট করে ওয়াটারফল, এইটা পানি পড়ি আছে দেখা পাইছো। চা ভাই, লোকেশন চা ভাই, পুরা শিলং, শিলঙত নেগেলেও হ'ব এতিয়া আহিলে আৰু বুঝছ।
তো ভাল লাগছে যদি আহিবি ইয়াতে জায়গাটা ফটো উঠিব যাম এই তাত এই চৰাটাৰ তাত সেয়া আছে তাৰ ইচ্ছা নাই আগত বন্ধু ভাঙিলে টেঙে ভাঙিব এই বুদ্ধি ল'ৰা ধেমালি চলেৰে কৰে নতি পচি নিচুকনি জ্বলি যায় শয়নত দুটি নয়ন মধুৰ দুগামতে আউজিলে হিৰত ভাগেনে চিকুনে ও ভাই লোকেশন চা না লোকেশন চা ভাই পানী আহি আছে তো আমি অল্প জিৰাম তো আমি আহি থাকাতে আহিল পানী তো আমি এতিয়া একটা ৰেষ্ট হাউচ পাইছোঁ আৰু এতিয়া জিৰাইছোঁ তাৰে মই আৰু এই আমাৰ পিছফালে চাওক এখানে হৈছে দলনি বিল চাওক কি মজা লাগি আছে ভাই এখানে হৈছে দলনি বিল আৰু আমি যাব লাগিব এই পাহাৰৰ কাপে দিয়া যেটা ৰাস্তা গেছে এইফাল দি যাব লাগিব আমি যাম তো ব্লক এতিয়া পানী এৰিলে তো আমি যাত্ৰা আৰম্ভ তো আমি যাম এইটো ৰাস্তাৰে আৰু আপোনালোকে ৰাস্তাটোৰ প্লেচটোৰ জাগাটোৰ মজা উঠাওক চাওক এইখনে হৈছে দলনি বিল আৰু এইফালে পাহাৰ এইখন আৰু এইটো মাজতে ৰাস্তা ভাই নজাৰা দেখো আপোনালোকে বঙাইগাঁৱৰ কোনো এনেকুৱা প্লেচ বিচাৰি নাপায় ইয়াতে আহিব লাগিব এই জেগাডোখৰত এত ধুনীয়া একদম ভাল লগা আহিলে দিল খুচ হৈ যাব একদম 100% মই গেৰেণ্টি দিছোঁ আপোনালোকে যদি এইটো প্লেচত আহে তো একদম 100% গেৰেণ্টি আপোনালোকৰ দিল খুচ হৈ যাব হেল্ল' হে দোস্ত তো আমি আহি পালো ফাইনেলি আমাৰ যিটো পইণ্ট যিটোত আহিব মন আছিল সেইটোত আহি পালো আমি বনৰীয়া চাওক আৰু এইটোত আহি পালো আৰু ভালে কেইটা আছে আগত এটা এৰি আহিলো আৰু আগত আছে এইফালে আছে তো গোটেইকেইটা দেখুৱাম আপোনালোকক চাই থাকক বনৰীয়া গ্ৰুপক মই বহুত সিহঁতে এতিয়া বঙাইগাঁও ফ্লাইঅভাৰৰ তলত ছবি আঁকি আছে বহুত ব্যস্ত আগবাঢ়ি যা তো ভাই কেনেকা এক্সপিৰিয়েঞ্চ তাৰে পুৰা ডিষ্ট্ৰিক্টত এনেকুৱা জেগা আছে গমেই পোৱা নাছিলোঁ বঙাইগাঁৱত একদম ভিতৰুৱা গাঁৱত এনেকুৱা জেগা আছে আমি মানে ভাবাই নাছিলোঁ এতিয়া ভাল লাগিছে ভাল লাগিছে না মজা তো এইফালে মানৱ কি ক'ব এক্সপিৰিয়েঞ্চ কেনেকা ছেকেণ্ড টাইম আহিছোঁ ছেকেণ্ড টাইম না হয় আচ্ছা আপোনালোকে আহিব এই যে চাওক দোকান দিছে তো ভাইটি তো এতিয়া মানুহ ঘূৰিব আহে হা ঘূৰিব আহে ক'ৰ পৰা আহে সবখান থেকে আহে ও কেনেকা চেল যায় দোকানৰ কেনেকা চেল ভালো আহিয়ে থাকে না মানুহ আহিয়ে থাকিলে কেনেকা লাগে ভাল লাগে না এটা ফটো উঠে না তো বন্ধুসকল চাওক এইটো এটা আৰ্ট সেভ নেচাৰ ফ্লাই হাই এইটো এটা বাটাৰফ্লাই আঁকিছে আৰু মেইন যিটো ভিউ পইণ্ট এইটো চাওক আপোনাৰ আমি বনৰীয়া তো বন্ধুসকল এই জেগাটাতে আমাৰ মৰমৰ ইউটিউবাৰ অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু ভাই আহিছিল আৰু এইখিনিত ফটো উঠিছিল তো ময়ো ফটো উঠিম তো একেলগে ফটো উঠিম আমাৰ তাৰিফ আছে তো মানৱ আছে একেলগে আমি ফটো উঠিম তো আগলৈকে ভিডিঅ'টা চাই থাকক
তো বন্ধুসকল এইখনে হৈছে আমাৰ বঙাইগাঁৱৰ মিনি শ্বিলং লোকেল শ্বিলং যিখন নেকি কত বঙাইগাঁৱৰ কত পোৱা নাযায় এইখিনিতে পোৱা যায় আৰু এইখনে হৈছে বঙাইগাঁৱৰ মিনি শ্বিলং চাওক বন্ধুসকল কেনেকুৱা পৰিৱেশ আৰু ইয়াৰ পৰা এটা মই 360 ভিউ লম চাই থাকক হুৰেৰে দিয়ানা প্ৰেৰণা ইয়াৰে খাবতিৰ ৱানা প্ৰেমৰ জুপাখনা গীতেৰে সুৰেৰে হিয়াৰা বেগেৰে প্ৰণয়ৰ ছবি আকানা মনৰে সপোনবোৰ হ'বনে পুৰণ মোৰ চকুৰ ভাষাৰ কুৱানা এইখিনিতে একটা আমাৰ দাদাক লগ পালোঁ ক'ৰ পৰা আহিছে দাদা ভুইটামাৰি তো কেনেকুৱা লাগিল প্লেচটা মজা শ্বিলং না লোকেল শ্বিলং তো আজিকে ফাৰ্ষ্ট হৈছে ঘূৰবা তো বহুত ভাল লাগিছে তো জনাক হেৰিবিলাকক কি ক'ব বিচাৰিবি আৰু মানুহবিলাকক চবে আহক ইয়াতে চাব আমাৰ বঙাইগাঁৱৰ জাগা ঠিক আছে বহুত বহুত ধন্যবাদ তো আমি এইখিনি ঠাইৰ পৰা ওলালোঁ এতিয়া আগলৈকে যাই থাকিম শংকৰঘোলাত যাম এতিয়া বৰষুণ দি আছে অলপ অলপ পানী আহি আছে তথাপি যাই আছোঁ আমি দোস্ত আমি ৰাস্তাতে আছিলোঁ আৰু আহি থকা অৱস্থাতে আহিল পানী আৰু এলা আমি ক'ত আছোঁ কত পাহাৰৰ ওপৰত একটা ঘৰ আছে এটা মন্দিৰে নাকি এতিয়া আছোঁ আৰু আমাৰ আজি এনেকুৱা বেড লাক আমি ওলোৱাৰ পাছতে অল্প পাছতে খালি অল্প পাছে খালি পানী আহে না কি আজি যেতিয়া জ্বালা কালা কুৱাইছে পানীয়ে না নকবি আৰু ভাই বহুত জ্বালা কালা কুৱাইছে চাৰিবাৰ মানে ৰখিলোঁ পানীতে ভিজিছোঁগৈ অল্প অল্প চাহ এতিয়া মানুহবোৰ ভিজিছে মানুহটো পেনে ভিজিছে কেৰাচিন বোলে অৱস্থা কামনা পাহৰাই হিয়াৰ বেদনা ফুলেৰে সিক্ত কৰা না ৰিক্ত হিয়াৰ ৰচনা গীতেৰে সুৰেৰে হিয়াৰা বেগেৰে প্ৰণয়ৰ ছবি আকানা মনৰে সপোনবোৰ হ'বনে পুৰণ মোৰ চকুৰ ভাষাৰ কুৱানা গীতেৰে সুৰেৰে হিয়াৰা বেগেৰে প্ৰণয়ৰ ছবি তো আমি এতিয়া শংকৰঘোলাৰ ৰাস্তাত এণ্টাৰ হৈছোঁ বেয়া আছোঁ গোলকপাৰা ৰাস্তা পুৰা পিনপিনা বেয়া ৰাস্তা নহয় পাহাৰতো যে এনেকৈ ৰাস্তা বনাই দিছে এতিয়া ভাল লাগছে হৃদয়ৰে হাস্তানা তো বন্ধুসকল আমি আহি পালোঁ এলা তো শংকৰঘোলা ৱাটাৰফলত ৰাস্তাত আছোঁ তো আৰু এতিয়া মেইন গেটত আছোঁ তো মেইন গেটত এতিয়া টিকেট কাটিব লাগে বন্ধুবিলাক আছে চাওক আৰু এইগিলা টিকেট 10 টকা করে লয় টিকেট তো আৰু এই বন্ধুসকলে কিবা ক'ব অলপ জাগাটাৰ বিষয়ে জাগাটা মানে কি 10 টকাকে এজন লৈ আছো সাবচিডিৰ কাৰণে আৰু জাগাটা কেনেকা জাগা ঘূৰি একদম মানে ঘূৰি পাব আপোনালোকে আহিব ভাল পাব মানে সানডে স্যাটাৰডে এইবিলাকতো মানে ভিৰ থাকে ঠিক আছে কণ্টিনিউ ভিৰ হয় আজি বৰষুণৰ কাৰণে মানে অলপমান ভগাই যাব তো ঠিক আছে সানডে স্যাটারডে বহুত ভিৰ হয় তো ভিৰত যদি ভাল নাপায় তো বেলেগ বাৰত আহি যাব আৰু এইখন হৈছে মেইন গেট তো ইফালে যাম এতিয়া যাম আমি ইফালে মেইন ভিউ পইণ্ট আছে ইফালে শংকৰঘোলা তো ব্লক শংকৰঘোলালৈ তো বহুত ভাল প্লেচ আমি আহিয়ে পোৱা নাই মেইন জাগাত আৰু এতিয়া ওলাইছে পিকনিক স্পট এইখিনিত মানুহবিলাক পিকনিক খাব আহিলে এইখিনিতে খায় বহুত ভাল লগা প্লেচ একটা বহুত ভাল गाड़ी लाइन है अभी बाइक लाइन तो बंधुসকল ফাইনালি আমি আহি পালোঁ ইয়াতে বাইকখিনি পাৰ্কিং কৰি থলোঁ আৰু এইফালে কিছু বন্ধু লগ পাইছোঁ ক'ৰ পৰা আহিছে বৰপেটা ৰোডৰ পৰা আজি ফাৰ্ষ্ট আহিছে কেনেকুৱা লাগিছে তো বন্ধুসকল শুনিলে কেনেকুৱা প্লেচ বেলেগৰ মুখৰে শুনিলে তো নিশ্চয় আহিব মোকতে ভাল লাগিছে তো গোটাখনকে ধন্যবাদ জনালোঁ তো বঙাইগাঁৱত ঠিক আছে নিৰ্দিষ্ট আমাৰ দুটা পইণ্ট তালৈকে আগবাঢ়ে তো প্ৰথম চাই থাকক ভিডিঅ'টো কপাহী চাদৰৰ সেমেকা আচলখনে মাতে আউসীত জোনাককে মই চমকো
উশাহৰে গহনত তোমাৰে চলে আৰু ফাইনেলি বন্ধুসকল আমি আহি পাইছোঁ আমাৰ আজি নিৰ্দিষ্ট পইণ্ট আমি য'ত আহিব খুজিছোঁ এইটোৱে হৈছে শংকৰঘোলা ৱাটাৰফল আৰু ইয়াত আমি আহিব খুজি আছিলোঁ আৰু আজি ফাইনেলি আহিছোঁ এইফালে চাওক কেনেকুৱাকৈ বহুতে গা ধুই আছে ফূৰ্তি কৰি আছে পূৰা এনজয় কৰি আছে গৰমত ফাইনেল চলি আছে মজা কৰি আছে মজা আৰু ইয়াতে আহিলে আপোনালোকে খালি ইয়াতে নাহিব কাপোৰ লৈ আহিব ইয়াত যাওঁকে আহিব তো বহুত ভাল পাব ক'ৰ পৰা আহিছে বঙাইগাঁও তো কেনেকুৱা লাগিল আল্টিমেট ভাই আল্টিমেট তো সকলোৱে আহিব এই জেগাত আপোনালোকে আহিব গম পাব কেনেকুৱা প্লেচ এইটো মজা জাগা হে ये अच्छा जगह है भाई तो দেখিলে ক'ৰ পৰা মানুহ আহিছে মই তাতে লগ পালোঁ দাদা বাইদেউসকলক ইহঁতে বৰপেটাৰ পৰা আহিছে কোনোবা বিজুলীৰ পৰা আহিছে বহুত দূৰৰ পৰা ইয়াতে মানুহ আহে তো কেনেকুৱা লাগিছে কমেণ্ট কৰিব বন্ধুসকল আৰু চাওক পূৰা গা ধুই আছে আৰু এই কিমান ওপৰত উঠিছে চাওক ओ भाई नजारा देखो भाई नजारा ओ भाई मुख आई याद कले पूरा अल्टीमेट लगे अल्टीमेट आरो তো মই এইখিনিতে এটা 360 ভিউ লম আপোনালোকে চাই থাকক উকাৰাতিতে ফুলে কেতেকী মই চমকো আল্টিমেট ভাই আল্টিমেট মজা লাগিছে তো ইয়াত আহি মোক বহুতে ভাল লাগিছে তো যোনে যোনে চাই আছা যোনে যোনে অহা নাই প্লিজ কাম শংকৰঘোলা ৱাটাৰফল তো এইখিনিত আহি ভাই মজা বিজুলীৰ বন্ধুক লগ পালোঁ তো বহুত এনজয় কৰিলোঁ বিজুলীৰ ডেঙাইগাঁৱৰ পৰা আহিব পাৰে ঠিক আছে কেইদিনটা পালে ভাই মজা একদম তো বহুত বহুত ধন্যবাদ দিলোঁ বিজুলীৰ ভাই বন্ধুকেইটাক আৰু বছৰত আহিছে নে নাই বছৰত গৈছিলোঁ ভাই তো এই শংকৰঘোলা ৱাটাৰফলত আহি যদি আমি গা নুধুম তো জেগাটাত বদনাম কৰা হ'ব ভাই তো গাটো ধুবই লাগিব তো আমি এতিয়া গা ধুম আৰু আপোনালোকে চাই থাকক পাৰে সেউজীয়া প্ৰেমৰ বতৰা তো বন্ধুসকল দেখা পালে মই পুৰা গা ধুই আহিলোঁ আৰু বেছিখন গা ধুৱা নাযায় যাতে বেছিখন থকা নাযায় পুৰা কপনি তুলি দিয়া যায় পুৰা কপনি তোলে যেহেতু আজিকালি ৰ'দ দিয়া নাই ঠাণ্ডা ঠাণ্ডা বতৰ হৈ আছে তথাপি গা ধুলোঁ কিন্তু বেছিখন থকা নাযায় তো কেনেকুৱা লাগছে ভিডিঅ'টা চিনাৰীটা যদি ভাল লাগছে নিশ্চয় এতিয়া আহিবি আৰু মোৰ ভিডিঅ'টা আজি বেছি দীঘলীয়া নকৰিম ইয়াতে সমাপ্ত কৰিম তো যোনে যোনে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তো লাইক করবি কমেন্ট করবি শেয়ার করবি আর কি করবি ভাই মোর চ্যানেলটো সাবস্ক্রাইব করবি তো নেক্সট ব্লগত লগ পাই আছো আজিৰ কাৰণে টাটা বাই বাই